মুগুতৰ এটা অতি ডাঙৰ খবৰ দিব বিচাৰিছো। কটনৰ 14 গৰাকীকৈ ছাত্ৰক কঠোৰ শাস্তি বিখা হৈছে। ছাত্ৰ ৰাজনীতিৰ নামত মারপিট কৰাৰ অভিযোগত কটন বিশ্ববিদ্যালয়ৰ 14 গৰাকীকৈ ছাত্ৰক কঠোৰ শাস্তি বিখা হৈছে আৰু ইয়াৰে 3 গৰাকীকৈ ছাত্ৰই ভৱিষ্যতে কটনত নাম ভৰ্তি কৰিব নোৱাৰিব আৰু জাননী যোগে এই নিষেধাজ্ঞাও জাৰি কৰা হৈছে। ছাত্ৰ ৰাজনীতিৰ নামত মারপিট কৰাৰ অভিযোগত কটন বিশ্ববিদ্যালয়ৰ 14 গৰাকীকৈ ছাত্ৰক কঠোৰ শাস্তি বিখা হৈছে। ব্ৰেকিং এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো। ছাত্ৰ ৰাজনীতিৰ নামত মারপিটৰ অভিযোগত কটনৰ 14 ছাত্ৰক কঠোৰ শাস্তি বিখা হৈছে। বিশ্ববিদ্যালয় কৰ্তৃপক্ষ শাস্তি বিখিলে আৰ কে বি আৰু এছ এম এইচ হোষ্টেলৰ 14 গৰাকীকৈ ছাত্ৰ। একযোৰা নিশা দুই হোষ্টেলৰ আৱাসীৰ মাজত সৃষ্টি হৈছিল প্ৰচণ্ড মারপিটৰ ঘটনা। অভিযুক্ত 3 ছাত্রই ভবিষ্যতে নাম ভর্তি করব নোৱাৰিব কটন বিশ্ববিদ্যালয়। আর এই 3 জন ছাত্র হচ্ছে অভিষেক দত্ত, মৃগম পেগু আর অক্ষত দাস। ইয়ার উপরে এই 3 জনক ছাত্র 5,000 টাকাক জরিমনা বিঘা হয়েছে। আন 4 জন ছাত্রক বিঘা হয়েছে 5,000 টাকাক জরিমনা। এই 3 জনের উপরে আন 4 জন ছাত্র তেওঁলোক হৈছে দিগন্ত বৈশ্য, পাঞ্জল সোণোৱাল, পল্লৱ দাস, মাধুৰ্য মন্দিৰ ডেকা। 4 ছাত্ৰক 5,000 জৰিমনা বিঘা হৈছে। ইয়াৰ উপৰিও আন 7 গৰাকীকৈ ছাত্ৰক 3,000 জৰিমনা বিঘিলে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। সব্যসাচী দাস, অশোক মুৰা, ৰূপম দেউৰী, বিবেকানন্দ চেতিয়া, ধ্ৰুৱজ্যোতি ৰাজকোঁৱৰ, সুনীত দাস আৰু হিমাংশু দাস 30 আগষ্টৰ ভিতৰত জৰিমনা বিশ্ববিদ্যালয়ত তেওঁলোকে জমা দিব লাগিব। ইতিমধ্যে জাননী যোগে এই তথ্য প্রকাশ করেছে বিশ্ববিদ্যালয় কখনৰ কর্তৃপক্ষ। এটা অতি গুরুত্বপূর্ণ খবর এই মুহূর্তে আমি টাইমেটো দর্শকসকলের বাবে লৈ আহিছো যে ছাত্র রাজনীতির নামত মারপিটর অভিযোগ কটন বিশ্ববিদ্যালয়ের 14 জনক ছাত্র কঠোর শাস্তি বিঘা হয়েছে। এই মুহূর্তে সবাতোক জরুরি খবর, 14 জনক ছাত্রক বিঘা হয়েছে কঠোর শাস্তি। 1 জুলাইর নিশা দুই হোস্টেল এছ এম এছ আৰু আৰ কে বি এই 2টা হোষ্টেলৰ মাজতেই প্ৰচণ্ড মারপিটৰ অভিযোগ উত্থাপিত হৈছিল আৰু তাৰ পাছতে সমগ্ৰ বিষয় সন্দৰ্ভত কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই তদন্ত কৰিছিল আৰু এই তদন্তৰ মূৰত 14 জনক ছাত্ৰক কঠোৰ শাস্তি বিঘা হৈছে আৰু এই 14 জনক ছাত্ৰৰ ভিতৰত 3 জন ছাত্ৰই ভৱিষ্যতে কটন বিশ্ববিদ্যালয়ত নাম ভৰ্তি কৰিব নোৱাৰিব। অভিষেক দত্ত, মৃগম পেগু আৰু অক্ষত দাস এই 3 জন ছাত্ৰই ভৱিষ্যতে বিশ্ববিদ্যালয়খনত নাম ভৰ্তি কৰিব নোৱাৰিব। ইয়াৰ উপৰি এই 3 জন ছাত্ৰক 5,000 টকাকৈ জৰিমনা বিঘা হৈছে। আন 4 জনক ছাত্ৰক 5,000 টকাকৈ জৰিমনা বিঘা হৈছে আৰু আন 7 জনক ছাত্ৰক 3,000 টকাকৈ জৰিমনা বিঘিছে বিশ্ববিদ্যালয়খনৰ কৰ্তৃপক্ষ। ইতিমধ্যে জাননীৰ জৰিয়তে কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰা তথ্য প্ৰকাশ কৰা হৈছে।